লচপচি তোৰ নঙঠা দেহ মেৰিয়াই মাদলৰ চেৱৰ এখনি চাদৰ ঝুমুৰৰ তালেৰে ললি যে চিলাই তই ললি যে চিলাই বাবুক কলি মৰিয়ম কুৰ্মী মাইনেম তোৰ কলা ফুল উদং কপৌ ফুলৰ দৰে ও বাগানত হাউলি থকা গীতৰ কলি মোৰ গীতৰ কলি হাউলি আছনে তই চাহ গছৰ জুই সেউজীয়াত তই নাযাবি পুৰি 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 নহবি ৰুণুক জুনুক চাই বৰণীয়া মাত মই জানো বাবুৰ হেতেলিত তই কটাও ৰাতি ভয় আৰু ভোকে মাতি মাতি তোৰ বাবে সজাই নীল ৰঙী পাতি তই পিছে বীৰছা মুণ্ডা মাণ্ডেলাৰ নাতিনী দেম দেউকা গধূলি তই উভতি আহিলে হুৰাত লৈ ভোকৰ শূন্যতা মই তৰা পৰা নিম তোৰ স্বপ্নৰ আকাশৰ পৰা তোৰ শুকান বুকুত গুজি থম গোন্ধাই আহিব পকা বগৰী হৈ তই দুহাতেৰে ছিঙি মোকেই দিবি সাজ পানীৰ সতে খাম মাতাল হৈ তোৰ কলা ফুলত যোগ হ'ম তোৰ লিহিৰি পাতৰ আঙুলিত হালধীয়া হ'ম তোৰ বাবে সকলো হ'ম মই তোৰ বাবে নাহৰণি বাগিচা হ'বলৈ মোৰ যে কি মন কিমান নিৰ্যাতনৰ কলাৰে বুঢ়া হৈ মৰি গ'ল তোৰ দেউতা কাৰ কামুকতাত বৰশীৰ মাছৰ দৰে চিপ্পত ওলমিল তোৰ মা কিমান শোষণৰ ছাট মাতাল হ'ল কৰ উঠি ৰজা বহি ৰজা ওহেৰো নুপুৰ নিপিন্ধা ছোৱালী মৰিয়ম কুৰ্মী পাত ছিঙি তই খেলি ভাল পাওঁ শাওনৰ পথাৰত তই লুকাই থাক বোকাৰ গুণ চকুত আনি বৰ্ষাৰ প্ৰথম বৰষুণত পাভ মাছ বিচাৰি তই জাকৈয়া গাভৰু পুৰি পুৰি নহবি ৰুণুক জুনুক মাত আকালৰ ঋতুত তই হ'ব লাগিব মোৰ প্ৰেয়সী যুঁজাৰু তোৰো থাকিব পাৰে জানো ভেম নাহৰণি বাগানৰ তই কলি মেম তিতিলেও ঘামত ৰচকি পখিলি বাবুৱে মুঠতে কলি মৰিয়ম কুৰ্মী মাই নেম আৰু এটা পাঠ কৰিছোঁ পাগলী বৰষুণ দিছে চোৱা চোৱা বন কুকুৰাৰ এটা মাত বৰষুণ হৈ আমাৰ চোতালতে পৰিছে পাগলী উঠা উঠা বাঁহী চোতালৰ কামিনী কাঞ্চনৰ পাতবোৰে তিতি তিতি খেলি আছে দুঘৰাই যে একোটা নিদ্ৰা বৈ গৈছে আৰু দেখিছোঁ ভগা চিগা তোমাৰ সপোনৰ খোলা উপমিছে ওৰে ৰাতি তোমাৰ শৰীৰৰ মেঘে গাজিছিল ওৰে ৰাতি তোমাৰ আঙুলিবোৰ শোতাল হৈ মোৰ ফালে বৈ আহিছিল ওৰে ৰাতি তোমাৰ খোলা চুলিয়েদি এজাক শীতল বতাহ বৈ গৈছিল ওৰে ৰাতি তোমাৰ ওঠেদি টুক টুককৈ ওৰে ৰাতি তুমি এখন সাগৰ আছিলা এখন বুঢ়ী শেষ হ'ব নোৱাৰা লুণীয়া সাগৰ আন্ধাৰ আৰু নক্ষত্ৰৰ সাগৰ পাগলী ওৰে ৰাতি মই এজন দিশহাৰা নাবিক হৈ কঁপি আছিলোঁ আৰু পাগলী সঁচাকৈয়ে চোৱা তোমাৰ উদ্দাম মুখাত নহয় ধুমুহাত গছবোৰ নতজানু হৈছে তোমাৰ শৰীৰ নহয় কলীয়া আকাশত মেঘে গাজিছে আৰু চোৱাহি আমাৰ চোতাল এখন সাগৰ উফন্দি আছে যোৱা ৰাতিৰ সকলো কথাই ফলিয়াইছে পাগলী উঠা উঠা বৰষুণে তোমাক বিচাৰিছে মাকক শিশুৱে বিচৰাৰ দৰে ধন্যবাদ।